आप सिलेबस से आगे निकल करके उससे नाता जोड़ोगे तो वो अपनी छोटी मोटी दिक्कतों के समय भी जरूर आपसे अपने मन की बात करेगा। प्रधानमंत्री मोदीर परीक्षा पे चर्चा নতুন দিল্লীৰ ভাৰত মণ্ডপমত একাংশ শিক্ষাৰ্থীৰে পৰীক্ষা সন্দৰ্ভত চৰ্চা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পৰীক্ষা পে চৰ্চাৰ সপ্তম সংস্কৰণত ভাগ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে পৰীক্ষাৰ্থীক পৰীক্ষাৰ সময়ত হোৱা চাপৰ সন্মুখীন হোৱাৰ উপায় দিলে। পৰীক্ষাৰ্থীক দিলে কেইবাটাও গুৰু মন্ত্ৰ। ভাৰত মণ্ডপমৰ বিশাল কাৰ্যসূচীত অনলাইন যোগেও সংযুক্ত হয় বহু শিক্ষাৰ্থী অভিভাৱক। পৰীক্ষাৰ্থীৰ লগতে অভিভাৱকসকলক উদ্দেশ্যি প্ৰধানমন্ত্ৰী মোদীয়ে কলে, ল'ৰা ছোৱালীৰ ৰিপৰ্ট কাৰ্ড, নিজৰ ভিজিটিং কাৰ্ড নকৰিব। ভাৰত মণ্ডপমত উপস্থিত থাকি আন বহু শিক্ষাৰ্থী, শিক্ষক, অভিভাৱকৰ লগতে প্ৰধানমন্ত্ৰীক শিক্ষাৰ্থীৰ চাপ নিৰাময়ৰ ক্ষেত্ৰত শিক্ষকৰ ভূমিকাৰ বিষয়ে প্ৰশ্ন কৰিলে শিৱসাগৰৰ শিক্ষয়িত্ৰী বন্তি মেধিয়ে। I am Bonti Medhi, a teacher from Sipsagar district, Assam. My question is, what should be the role of a teacher in motivating students? Please guide us. Thank you. पहले तो मैं समझता हूँ जो संगीत के टीचर है वो तो अपने क्लास नहीं पूरी स्कूल के बच्चों का तनाव खत्म कर सकते हैं। संगीत में वो सामर्थ्य है। हाँ, अगर हम कान बंद कर करके संगीत में बैठे हैं, कभी कभी ऐसा होता है कि हम होते हैं, संगीत बज तो रहा है लेकिन हम कहीं और होते हैं और इसलिए हम उसका आनंद अनुभव नहीं कर पाते हैं। मैं समझता हूँ প্ৰধানমন্ত্ৰীৰ এইবাৰৰ পৰীক্ষা পে চৰ্চা অনুষ্ঠানত ভাগ ল'বলৈ নাম পঞ্জীয়ন কৰিছিল 2 কোটিৰো অধিক শিক্ষাৰ্থীয়ে। অনুষ্ঠানটোত বিদেশৰ পৰাও প্ৰধানমন্ত্ৰীক প্ৰশ্ন কৰে শিক্ষাৰ্থীয়ে। প্ৰধানমন্ত্ৰীয়ে শিক্ষাৰ্থীসকলক কৈ গ'ল পৰীক্ষাৰ বাবে কেনেকৈ সাজু হ'ব লাগে, পৰীক্ষাত কিদৰে নাৰ্ভাছ নোহোৱাকৈ থাকিব লাগে, নিজৰ মনটোক স্থিৰ কৰি ৰাখিব লাগে আদি বহু কথা। একে সময়তে অভিভাৱককো শিক্ষাৰ্থীক অধিক চাপ নিদিবলৈ আহ্বান জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আপ আপকা জো সৱাল হে ও জৰা ডেঞ্জৰ হে। নিউজ টেক্সট ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইতনে জানা প্ৰতিভাৱান দোস্ত মিলতে উতনা হামাৰা ভি তো কাম বঢ়তা হে, হামাৰা স্পিৰিট ভি তো বঢ়তা হে।